ৰাইজসকল, এয়া আমি অসীমদাক লগত অসীমত কি ক'ব পাৰিমনে? আৰু আপোনাৰ ভিডিঅ' আমি সদায় চাওঁ আৰু বহুত বেছি ভাল লাগে আপোনাৰ আপোনাৰ কৰি আছে স্বাগতম টু জিতেন্দ্ৰ ব্লগছ। তো আজি আমি কত যাই আছো জানেনে? কত যাই আছো? ৰংজুলি। ৰংজুলিত গাইছ মানে প্ৰত্যেক বছৰে বহুত ডাঙৰকে তাতে মানে হোলীত মানে দৌল যাত্ৰা হয় আৰু কিবা কিবি হয়। তো এইবাৰ মানে প্ৰথম যাই আছো, মানে আজি লাষ্ট, আজি হ'ল 10 তাৰিখ, আজি মানে আমাৰ মানুহ হ'ব তাতে। তো চাই লওঁ কি হয়, আমিও ভালকৈ চিন্তা পাম জানো। তাতে ৰংজুলি বুলি জানো, অলপমান আছে, আমি পাৰ হ'লোঁ, ধূপ ধৰা পাৰ হ'লোঁ, ধূপ ধৰা ধুলো ভাঙা চলো ভাঙা চব পাৰ হ'লোঁ। এয়া চাওক মানে গাড়ী চাড়ী একদম নাই, পাতলা গাড়ী একদম, এই মাজে মাজে দুখন এখন আহে আৰু গোৱালপাৰা গাড়ী। তো গাইছ ফাইনেলি আমি আহি পালোঁ ৰংজুলিৰ সেই মানে দৌল উৎসৱত আহি পালোঁ আৰু ইয়াতে আমি গাড়ীকেইখন পাৰ্কিং কৰি থৈ দিলোঁ আৰু এতিয়া আমি ইয়াৰ পৰা অলপ খোজকাঢ়ি যাব লাগিব, অলপমান দূৰ হয়, বেছি দূৰ নহয়। এতিয়া আপোনালোকক চব দেখাম একফালৰ পৰা ধামাকা ভিডিঅ' হ'ব আজি। বৰাই বৰাই বাই ৱেলকাম মানে বৰাই বাই। তো গাইছ আপৰে এইখন এখন গেট দিছে ইয়াতে দা ৰংজুলি শ্ৰী ৰামচন্দ্ৰ বিগ্ৰহ এইফালে গেট, আৰু এই চাপৰে এই দূৰত হৈ আছে, এই তাতে হৈ আছে। গাইছ আমি এতিয়া যাব লাগিব তাতে খোজকাঢ়ি কিনে, আৰু মানুহগিলাকে বেটাৰী গাড়ীত যাই আছে, আমাৰ গাইছ পইচা নাই গাইছ সেইকাৰণে, সেইকাৰণে আৰু গাইছ বুলি বুলি যাই আছোঁ আৰু দেয়াৰ গাইছ আৰু সল্ল বছৰি আপি পাবাৰ নাই গাইছ। ইয়াত আপি চাব গাইছে ৰামচন্দ্ৰ বিগ্ৰহ আৰু ইয়াতে হয় হোলী দৌল উৎসৱ। তো বলক এতিয়া মই গাইছ খোজকাঢ়ি যাই আছোঁ আৰু বুলি বুলি যাই আছোঁ, ই বেৰাই বেৰাই যাই আছে, উৱালে উৱালে যাম অলপ। আৰু গাইছ ইয়াতে মানে প্ৰত্যেক বছৰে হয় এই দৌল উৎসৱ, কিন্তু ইবাৰ আমাৰ ফাৰ্ষ্ট টাইম। তো গাইছ আমি আহি পালোঁ দীপিৰা সময়ত, আৰু সেইকাৰণে দীপিৰা সময়ত আহিবৰ কাৰণে চাপৰে মানে বাণিজ্য মেলাত মানে তাতেও মানুহ নাই, বাণিজ্য মেলাতো মানুহ নাই আৰু এনেও মানুহ নাই। গাইছ হৈছে এতিয়া লটাৰী খেলা, লটাৰী খেলা, লটাৰী কাট এটা তুই লটাৰী কাট গাড়ী ভাবি। তো গাইছ আমি আহি পালোঁ ৰামচন্দ্ৰ বিগ্ৰহ ৰংজুলিৰ য'তে দেউল যাত্ৰা হয়, আৰু ইথান মানুহ হোৱা নাই, অলপ পিছত মানুহ হ'ব মানে এতিয়া দীপিৰা টাইম হৈছে। তো গাইছ আজি বহুত দিনৰ মূৰত এনেকুৱা দমকল দেখা পালোঁ, কিন্তু এইটো চাইডে এনেকুৱা দমকলো প্ৰচলিত হৈ আছে, কিন্তু আমাৰ ইফালে গাইছ এনেকুৱা দমকল নাই, বন্ধ হৈ গৈছে। আৰু পানী কিন্তু বহুত ওলায় না, মজা পানী ওলায়। ৰাইজসকল তামাম ঘূৰি আছোঁ ইয়াতে, তো এতিয়া বহুত বেছি ভোক লাগছে আৰু চোলা চোলা খাই আছোঁ। তো কি খাবি, ৰুটি কি বুলি গাইছ, ৰুটি চুটি গাইছ যি পাং খাওঁ আৰু মানে বহুত বেছি ভোক লাগছে, তাৰপিছত খাই কিনে আৰু ঘূৰিম ৰ'ব। গাইছ আহি গ'ল আমাৰ ৰুটি, তো এতিয়া খাই লওঁ, খাই কিনে আৰু ৰুটিৰ লগত আপিতো দিছে গাইছ, কি খাই আছে মোক চাই কিনে। আমি আহিছোঁ ৰংজুলিত যি দৌল যাত্ৰা আছে, আজি হ'ল লাষ্টৰ দিন, আৰু লাষ্টৰ দিনা মানে ইমান মানুহ আহিছে চাগে এইফালে, কিমান মানুহ আহিছে চাৰিওফালে। আৰু কিন্তু মোৰ এইবাৰ কিন্তু প্ৰথম একদম প্ৰথমবাৰ আহি আছে আৰু একদম বহুত বেছি ধূলা, আৰু প্ৰথমবাৰ আহি কিনে একদম মোৰ বহুত বেছি ভাল লাগছে, একদম আচৰিত মানে ইমান মানুহ আহিছে। তো এইফালে চাগে কিমান মানুহ আহিছে, কিমান মানুহ যাই আছে, ইয়াৰ একদম গোটাই ধূলা ধূলা খাই খাই একদম অৱস্থা বেয়া হৈ গৈছে, তথাপি উপায় নাই।
রাইজ সকল সাবারে কি মানুষ জমা লাগছে আর অল্প পিছতে ইয়াত হবো নাচ বলে তাতে বলে নাচিব সাবারে হব আস গাইস। এটা আমার লঙ্কে বাই মানে অসীম দাই আমার ওসরে হয় অসীম দাই এটা নাচিব ইয়াতে মানে রাভা নৃত্য নাচব নাকি মানে ও সরি বগেজারি নৃত্য নাচব আর সাবারে চাবর কারণে মানুষ কি জমা লাগছে পথারের মাজত আর এইফেলে সব মানে মিডিয়া সিডিয়া মানে সবগুলা মিডিয়া মানে গতাই আছে আর দুই একটা মিডিয়া দেখা পাচ্ছ তোর রাইজ সকল এটা আছো মানে বতন পথারের মাজত আর নাচি আছে যাব পারে এফালে আর কি মানুষ আছে গোটে চারিওফালে মানুষ যাব পারে কি মানুষ আছে আর এইবার মানে ফার্স্ট টাইম আইসো কি ভাল লাগছে গাইজ মোর চশমা ভাঙি শেষ উপায় নাই মানে জাস্ট যোৱাকালি কিনছিলো গাইজ বেয়ার গাইজ আর কি হব আর তো গাইজ এতে বহুত টাইম গেছিলো আর বহুত বেশি ভাল লাগিল বহুত বেশি এনজয় করলো আর আমি যাবলগিয়া এটা ছয়গত যাব লাগবো দশটা যাব লাগবো আর মোর লগ ইফালে রখি আছে তো বলো এটা যা আর বেশি টাইম নকরো এটা আমি যাং ঘরত গাইজ বহুত বেশি এনজয় করলো আর গাইজ মোট চশমা জোরে ভাঙলা গাইজ কোনো সাথে এই আঠা দিছিলো আঠা দি কিনে ভাল করছিলো এটা আর এই জোরাই দি চলব লাগবো আর কি কবি গাইজ আজি ভিডিওটো করে নাইছিলো নতুন ভিডিওতে আপনার লগ পাম তো এটালৈকে বাই বাই।